আসলতে মই গোটেই ঘটনাটো নেজানো যিহেতু আপোনালোকে কথাখিনি কৈছে দুটা কথা এটা হ'ল যে সেই কোম্পানীটো নেশ্যনেল হাইৱে অথৰিটি অফ ইণ্ডিয়াৰ আণ্ডাৰত তেওঁলোকে কাম কৰি আছে মই দেখিছোঁ প্ৰায় মই আজি বুলি কোৱা নাই মই দেখিছোঁ যেতিয়া মই সেইফালে অহা যোৱা কৰোঁ তেতিয়াই মই দেখিছোঁ যে তেওঁলোকে এজ পাৰ লেবাৰ একমতে যিধৰণে হেলমেট পৰিধান কৰিব লাগে ছেফটি মেজৰ ল'ব লাগে ইভিন কোম্পানীৰ লেবাৰ বা আমি অহা যোৱা কৰোঁতে ডাইভাৰ্চন বা নাইট ভিছন এই ধৰণৰ একেবাৰে মানে যিটো দিল্লীত বা আপোনাৰ যিবিলাক টপ চিটিবিলাকত যি ধৰণৰ ছেফটি মেজাৰ দি কাম কৰে ইয়াত মই দেখিবলৈ পোৱা নাই মই স্থানীয় প্ৰশাসনক আহ্বান জনাইছোঁ এইটোৰ ওপৰত এটা এনকোৱাৰী হ'ব লাগে আৰু যদি সঁচাকৈ কোম্পেনীয়ে এইবিলাকৰ পৰা তেওঁলোকৰ এই কামবিলাকৰ পৰা তেওঁলোক আঁতৰি আছে তেওঁলোকৰ ওপৰত একশ্যন হ'ব লাগে আচলতে মই গোটেই ঘটনাটো নেজানো যিহেতু আপোনালোকে কথাখিনি কৈছে দুটা কথা এটা হ'ল যে সেই কোম্পেনীটোৱে নেশ্যনেল হাইৱে অথৰিটি অফ ইণ্ডিয়াৰ আণ্ডাৰত তেওঁলোকে কাম কৰি আছে মই দেখিছোঁ প্ৰায় মই আজি বুলি কোৱা নাই মই দেখিছোঁ যেতিয়া মই সেইফালে অহা যোৱা কৰোঁ তেতিয়াই মই দেখিছোঁ যে তেওঁলোকে এজ পাৰ লেবাৰ একমতে যিধৰণে হেলমেট পৰিধান কৰিব লাগে ছেফটি মেজৰ ল'ব লাগে ইভিন কোম্পানীৰ লেবাৰ বা আমি অহা যোৱা কৰোঁতে ডাইভাৰ্চন বা নাইট ভিছন এই ধৰণৰ একেবাৰে মানে যিটো দিল্লীত বা আপোনাৰ যিবিলাক টপ চিটিবিলাকত যি ধৰণৰ ছেফটি মেজাৰ দি কাম কৰে ইয়াত মই দেখিবলৈ পোৱা নাই মই স্থানীয় প্ৰশাসনক আহ্বান জনাইছোঁ এইটোৰ ওপৰত এটা এনকোৱাৰী হ'ব লাগে আৰু যদি সঁচাকৈ কোম্পেনীয়ে এইবিলাকৰ পৰা তেওঁলোকৰ এই কামবিলাকৰ পৰা তেওঁলোক আঁতৰি আছে তেওঁলোকৰ ওপৰত একশ্যন হ'ব লাগে আচলতে মই গোটেই ঘটনাটো নেজানো যিহেতু আপোনালোকে কথাখিনি কৈছে দুটা কথা এটা হ'ল যে সেই কোম্পেনীটোৱে নেশ্যনেল হাইৱে অথৰিটি অফ ইণ্ডিয়াৰ আণ্ডাৰত তেওঁলোকে কাম কৰি আছে মই দেখিছোঁ প্ৰায় মই আজি বুলি কোৱা নাই মই দেখিছোঁ যেতিয়া মই সেইফালে অহা যোৱা কৰোঁ তেতিয়াই মই দেখিছোঁ যে তেওঁলোকে এজ পাৰ লেবাৰ একমতে যিধৰণে হেলমেট পৰিধান কৰিব লাগে ছেফটি মেজৰ ল'ব লাগে ইভিন কোম্পেনীৰ লেবাৰ বা আমি অহা যোৱা কৰোঁতে ডাইভাৰ্চন বা নাইট ভিছন এই ধৰণৰ একেবাৰে মানে যিটো দিল্লীত বা আপোনাৰ যিবিলাক টপ চিটিবিলাকত যি ধৰণৰ ছেফটি মেজাৰ দি কাম কৰে ইয়াত মই দেখিবলৈ পোৱা নাই মই স্থানীয় প্ৰশাসনক আহ্বান জনাইছোঁ এইটোৰ ওপৰত এটা এনকোৱাৰী হ'ব লাগে আৰু যদি সঁচাকৈ কোম্পেনীয়ে এইবিলাকৰ পৰা তেওঁলোকৰ এই কামবিলাকৰ পৰা তেওঁলোক আঁতৰি আছে তেওঁলোকৰ ওপৰত একশ্যন হ'ব লাগে।